আৰু আধ্যাত্মিকতাৰ প্ৰাণকেন্দ্ৰ স্বৰূপ গহপুৰ গমিৰিস্থিত বেদ বিদ্যালয়ৰ ছাত্ৰসকলৰ দ্বাৰা দুৰ্গোৎসৱ পালন কৰা হৈছে। পূৰ্বৰ দৰে এইবাৰো শাৰদীয় দুৰ্গোৎসৱৰ আয়োজন কৰা হয়, কিন্তু এইবাৰৰ পূজাভাগত নাই কোনো জাকজমকতা, নাই কোনো ধৰণৰ উখল মাখল পৰিৱেশ। সম্পূৰ্ণ অনাম্বৰপূৰ্ণভাৱে পূজাভাগ পালন কৰা হৈছে। ঘট পূজাৰ লগতে চণ্ডী পাঠৰ দ্বাৰা বেদ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে উদযাপন কৰিছে অষ্টমী পূজা। ভাবো আছো এখন হল গহপুৰৰ পৰা পলাশ ফুকনৰ প্ৰতিবেদন হয়। আজি অষ্টমী আৰু অষ্টমী উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ গমিৰিৰ বেদ বিদ্যালয়ত, আৰু বেদ বিদ্যালয়টো অনুষ্টুপীয়াকৈ আচলতে দুৰ্গা উৎসৱ পালন কৰিছে। এই মুহূৰ্তত কেমেৰা সহযোগীয়ে দেখাব চণ্ডী পাঠ কৰি আছে। এয়া বেদ বিদ্যালয়ৰ দৃশ্য, গহপুৰৰ অন্যতম গমিৰিৰ বেদ বিদ্যালয়ৰ দৃশ্য। ইয়াত বৰ্তমান চণ্ডী পাঠ চলি আছে আৰু এনেদৰে কেমেৰা সহযোগীয়ে দেখাই আছে। বিগত বৰ্ষসমূহত ইয়াত যথেষ্ট সংখ্যক ভক্তৰ ভিৰ হয় যদিও, উলহ মালহে পালন কৰা হয় যদিও, এইবাৰ কিন্তু যথেষ্ট কোভিড প্ৰট'কল আছে। আৰু এনেদৰে আচলতে আজি চণ্ডী পাঠৰ জৰিয়তে তেওঁলোকে অষ্টমী পালন কৰি আছে। আৰু মই পোনপ্ৰথমে বিদ্যালয়খনৰ আচাৰ্য আছে, আচাৰ্যৰ পৰা জানিব বিচাৰিম, কওকচোন এইবাৰ যিহেতু আজি অষ্টমী, আপোনালোকে বৰ্তমান চণ্ডী পাঠ কৰি আছে, কেনেদৰে দুৰ্গা উৎসৱ এইবাৰ পালন কৰি যে প্ৰতি বছৰে আমি দুৰ্গা পূজা বহুত উলহ মালহেৰে পাতি আছিলোঁ, লেকিন এইবাৰ প্ৰট'কল মানি চলাৰ কাৰণে আমি অষ্টমী মহাদিনাখন অষ্টমীৰ দুৰ্গা পূজা হিচাপে ঘট স্থাপনা কৰি অনুষ্টুপীয়া হিচাপে দুৰ্গা পূজাটো পালন কৰি আছোঁ, আৰু দুৰ্গা সপ্তশতী পাৰায়ণ হিচাপে সপ্তশতী পাৰায়ণ কৰি আছোঁ। আৰু আজি অষ্টমী, কালি নৱমী, আমি কালি নৱমীত হৱনো কৰিম। আজি অনুষ্টুপীয়া হিচাপে দুৰ্গা পূজাৰ সপ্তশতী পাৰায়ণ কৰি আছোঁ। আপোনাৰ ইয়াত কিমান ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়খন? আমাৰ বিদ্যালয়ত টোটেল 96 ছাত্ৰ আছে। তাত সকলোৱে ঋগ্বেদ, যজুৰ্বেদ, সামবেদ আৰু অথৰ্ববেদ অধ্যয়ন হয়, আৰু লগতে সংস্কৃত, অংৰেজী, সামাজিক বিজ্ঞান, মেইনলি সংস্কৃতৰ, আৰু ৰুদ্ৰ অভিষেক, ৰুদ্ৰচণ্ডী, এই সবেই বিষয় ইয়াত অধ্যয়ন হয় প্ৰতিদিনে। দেখালোঁ আমি গহপুৰৰ গমিৰ দৃশ্য, ইয়াত বেদ বিদ্যালয়, ইয়াত যথেষ্টখিনি ছাত্ৰ ছাত্ৰী আছে, আৰু প্ৰতি বছৰে আচলতে বহুত উলহ মালহেৰে দুৰ্গা উৎসৱ পালন কৰে। কিন্তু যিহেতু এইবাৰ চৰকাৰী নীতি নিৰ্দেশনা আছে, কৰোণা কালৰ মাজতে দুৰ্গা উৎসৱ আৰম্ভ হৈছে, আৰু মাথো অনুষ্টুপীয়াকৈ পৰম্পৰা ৰক্ষা কৰি এইবাৰ মাথো নিয়ম ৰক্ষা কৰিছে এই বেদ বিদ্যালয়ৰ।